আজি লকডাউন লকডাউনের বরষুণের দিয়েছে, বরষুণ বতর, তথাপিতো আমি অল্প ফুড়বলে ওলা আইলো। এটা আমি আই পাইছো পাগলা দিয়ার ওসর যে থাকি আছে। লকডাউনের কি প্রকৃতি কি ধুনিয়া হয়েছে আর প্রকৃতি কি সাফা হয়েছে, সুন্দর হয়েছে, সেই বিষয়ে আজ আপনার দেখাম। আমার নলবাড়ীবাসী প্রায় সকলে এইখানে জায়গা চিনিয়ে পায়, পাগল দিয়ার পাগল দিয়ার ওসর এইখানে ঠাই, এই ঠাইখিন প্রায় দুর্গন্ধত মানুষ থাকিব নয়। এটা চাওকচোন কি জাবর জোথর কমি গেছে আর গন্ধ প্রায় নোহাই হয়েছে, তথাপি অল্প আছে কারণ কি দিনের গন্ধ যে। আমি আগলে যাম, গছ গছনিবর কি ধুনিয়া হয়েছে, বরষুণের জিপাল পায় উঠিছে এইবর। আমি আছো পাগল দিয়া নৈর পিছত, পাগল দিয়া নৈ পার হওয়ার পিছত যেটি তেল ডিপো আছে, তেল ডিপোটোর সন্মুখত আছো। তার এ চাওকচোন তার ফুলবর, রাস্তারে ফুলবর কি ধুনিয়া হয়েছে, ফুলিকিনে একদম ধুনিয়া হয়ে উঠিছে। মই আপোনালোকক আৰু দেখাবলৈ ট্রাই কৰিম ফুলবোৰ ফুলি কি ধুনিয়া হৈছে, বৰষুণত আৰু বৰষুণৰ পানী পৰি আৰু জীপাল পাই উঠিছে। এইবোৰ ৰাস্তাৰ মাজৰে ফুল, ৰাস্তাৰ মাজৰ ফুল, ফুল হ'লেও ধূলি বালি মাকতি ধূলি মাকতিৰ কাৰণে কিমান লেতেৰা হৈ থাকে, তো বৰষুণ দিয়াৰ কাৰণে এইবিলাক সকলোবোৰ চাফা হৈ গৈছে। তো আমাৰ সকলোৰে অসুবিধা হৈছে, তথাপিও লকডাউনত যে আমাৰ প্ৰকৃতিৰ বহুত উপকাৰ হৈছে। এইবোৰ ৰাস্তাৰ মাজৰে ফুল, ৰাস্তাৰ মাজৰ ফুল, ফুল হ'লেও ধূলি বালি মাকতি ধূলি মাকতিৰ কাৰণে কিমান লেতেৰা হৈ থাকে, তো বৰষুণ দিয়াৰ কাৰণে এইবিলাক সকলোবোৰ চাফা হৈ গৈছে। তো আমাৰ সকলোৰে অসুবিধা হৈছে, তথাপিও লকডাউনত যে আমাৰ প্ৰকৃতিৰ বহুত উপকাৰ হৈছে। আগবাঢ়িলো সকলোবোৰ দৃশ্য চাইয়ে ভাল লগা হৈছে, আপোনালোকে চাই ভাল পাব, ধুনীয়া দেখা হৈছে। আপোনালোকক দেখুৱাম এই ফুলটো, প্ৰায় মানুহ প্ৰায় বোলে চিনিয়ে পায় এই ফুলটো, দেখিছেনে এইবোৰ ফুলবিলাকো বৰষুণত কি ধুনীয়া জীপাল হৈ উঠিছে। এইটো এইটো এইবিধটো ঔষধি গছ, প্ৰায় আপোনালোক সকলোৱে চিনি পাব ঔষধি গছ হ'লে। ফুলবোৰ কি ধুনীয়া হৈছে চাওকচোন, ফুলবোৰ ফুলি কি ধুনীয়া দেখা হৈছে সকলোবোৰ গছবিলাক, এইবোৰ কি ধুনীয়া দেখা হৈছে গছবোৰ, প্ৰায় প্ৰত্যেকবিধ গছ হৈছে। লকডাউনত আমাৰ অসুবিধা হৈছে কিছু কিছু, তথাপিও প্ৰকৃতি এই ফুলবোৰ এইবোৰ চাওকচোন কি ধুনীয়া দেখা হৈছে। মুঠৰ ওপৰত সকলোবোৰ ভাল লগা হৈছে, এইবোৰতো বনৰীয়াই ফুল, আমাৰ সকলোৰে চিনাকি কাঠাণ্ডা ফুল, পকৰিও খাব পাৰি। অকল আজিৰ ব্লগটো মই ইমানতে শেষ কৰিলোঁ। আপোনালোকৰ গছ ৰুব, গছ বন কটা বাদ দিব আৰু গছ ৰু, গছ ৰুব, ফুল ৰুব কি ধুনীয়া ৰাখে। ফুলৰ অবিহনে যে আমি আধৰুৱা, গছৰ গছ ফুল এইবোৰৰ অবিহনে আমি আধৰুৱা, সেইবোৰ লক্ষ্য কৰিব। আৰু ইমানতে আজিৰ ব্লগটো সামৰিলোঁ, বাই বাই।